ভালে ভালে রাখক ভগবানে আপনাদের আশীর্বাদ করব ভালকে থাকক আমার মধুলিকা বড়ার বার্থডে আজি মরিগাঁও টাউনত একদম রাতে 8টা বাজার নমস্কার দর্শক সকল আকৌ এবাৰ মোৰ চেনেললৈ আপোনালোকক স্বাগতম জানাইছো সো আজি তেজপুৰত লাষ্ট ডে দুদিন তিনিদিনহে থাকিব পাৰিলো একচুয়ালি ছোৱালীৰো ৰিজাল্ট দিলে হায়াৰ ছেকেণ্ডেৰী গতিকে আমি আৰু তাই ৰিজাল্ট দিয়াৰ লগে লগে আৰু তাই নাথাকা হ'ল গতিকে ঘৰলৈ যাবলৈ ওলালোঁ আকস্মিক দুদিনমান থাকিম বুলি ভাবিছিলোঁ কিন্তু সেইকাৰণে থকা নহ'ল আৰু তেজপুৰত ভাবিছিলোঁ আপোনালোকক আৰু কিবা কিবি দেখুৱাব পাৰিম চাগে কিন্তু নোৱাৰিলোঁ যিহেতু সময় নাপালোঁ আৰু মানে বাইদেউ ভণ্টিহঁতৰ ঘৰে চৰে যাওঁতে বেলেগ ঠাই ফুৰা নহ'ল গতিকে তেজপুৰৰ বহুত চাবলগীয়া জেগা আছে যদিও মই দেখিছোঁ আপোনালোকক দেখাব পাৰিলোঁহেঁতেন কিন্তু সময় নাপালোঁ বাই ভনী ঘৰত গমটো পাইছোঁ আৰু বাই ভনীক লগ পালে বা মাহঁতক মাক লগ পোৱাৰ লগে লগে মানে গমটো পাইছে আৰু মা বা বাইদেউহঁতক ভাইটিহঁতক লগ পোৱাৰ পাছত মানে বেলেগ ফুৰিবলৈ যোৱাই নহয় গতিকে সেনেকৈয়ে তেজপুৰৰ বেলেগ জেগাত ইমান ফুৰা নহ'ল গতিকে সেয়া অকণমান দেখালোঁ আপোনালোকে আগৰ ভিডিঅ'কেইটা দেখিছে চ' এতিয়া যাবলৈ ওলালোঁ আৰু সেয়া আৰু আশা কৰোঁ আপোনালোকক যিখিনি দেখালোঁ ভালেই পালে চাগে আৰু আকৌ আহিম আৰু যেতিয়া আকৌ নেক্সট আহিম তেজপুৰত তেতিয়া আপোনালোকক মই দেখাম আৰু বহুত ভিডিঅ' কৰি পেলাই বা বেলেগ ঠাইতো ভিডিঅ' কৰি দেখাম বহুত ঠাই যাব লগা থাকিয়ে গ'ল বহুতে বেয়াইও পালে যাব নোৱাৰাৰ কাৰণে যি নহওক বাৰু এতিয়া আমি যাবলৈ ওলাইছোঁ এতিয়া যাওঁ আৰু বেছিদিন থাকিব নোৱাৰিলোঁ মাৰ লগত এতিয়া মানে ইহঁতে মোৰ ৰিচা আৰু জিয়া বাইদেউ এজনী ঘৰত আছে গতিকে সিহঁত দুজনীক তাৰপৰা লৈ যাম মায়ে মানে তালৈকে যাব আৰু আমাৰ লগতে ওলাইছে সিহঁতক বিদায় দিবলৈ যাম আৰু বেছিদিন থাকিব নোৱাৰিলোঁ আৰু বেয়াও লাগিছে কিন্তু উপায় নাই মানে যাব লগা হ'ল ভালে ভালে ৰাখক ভগৱানে আপোনালোকে আশীৰ্বাদ কৰিব ভালকৈ থাকক আৰু বহুত দিন জীয়াই থাকক আশীৰ্বাদ কৰিব বলক এতিয়া আমি গৈ থাকোঁ সিহঁতক লৈ পেলাই আমি আৰু গুৱাহাটী যাম আৰু অকণমান দেখাম আৰু গৈ থাকোঁতে চাই থাকিব এতিয়া আমি যিজনী বাইদেউৰ ঘৰত গৈ আছোঁ সেই বাইদেউৰ ঘৰত যোৱা ৰাতি আমি আহিছিলোঁ ডিনাৰ কৰিলোঁ আৰু যিহেতু ভাগিনজনীৰ বাৰ্থডে আছিলে আৰু তেতিয়াই আমাৰ ইহঁতকেইজনী থাকি গ'ল জেঠায়েকৰ ঘৰত আৰু মই আৰু সঞ্জীৱ আহিলোঁ মাৰ লগত থাকিলোঁহি আৰু এতিয়া আমি তালৈকে গৈ আছোঁ আৰু অকণমান দেখাই দিওঁ কালি অকণমান মই ভিডিঅ' কৰি ৰাখিছিলোঁ এফালে হাই কৈ দিয়া জিঅ' আহি আছোঁ আহি ভিডিঅ' হৈ গৈছে চ' আজি আমাৰ জিও অকণমান মনটো মাৰি আছে আৰু আমাৰ জিও যাব মোৰ লগত গুৱাহাটী যাব মাৰ লগত ন আৰু আমি ক'ত ক'ত ফুৰিম জিও হা বান্দৰ চাবা অঁ জিওত বান্দৰ চাবা আৰু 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 কি চাবা কোৱা ধুনীয়াকৈ কৰি চোৱা ধুনীয়াকৈ ওলাই দিছোঁ জুচ চাম অঁ আমি জিউৰ লগত আকৌ গুৱাহাটীত গৈ ভিডিঅ' বনাম ন আৰু এতিয়া আমি কোনে কোনে কি খাই আছে আমি দেখুৱাই দিম চাওঁ চাওঁ বাৰ্থডে গাৰ্ড এফালে আমাৰ মধুলিকা বৰাৰ বাৰ্থডে আজি আজি এজনী ভাগিন নিনা তাইৰ বাৰ্থডে চবেই এয়া বাৰ্থডে দিনা কৰিব আহিলোঁ আৰু তেনেকৈ একো কৰা নাই আমিও যিহেতু আহিছোঁ গতিকে চবেই গেট টুগেডাৰ এটা বাৰ্থডে বুলি সেয়া অকণমান ভিডিঅ'টো দেখাই দিওঁ এইজনী এজনী বাইদেউ এয়া মানে মোৰ বাইদেউৰ যা হয় আৰু নিজৰ বাইদেউৰ নিচিনা আৰু একদম ছোৱালী কালৰ পৰাই পোৱা অঁ বিয়া নহ'ব চিনাকি কৰি দিছোঁ আৰু এইজনী মোৰ বাইদেউ 3 নম্বৰ বাইদেউ আৰু এয়া বাচ্চা পাৰ্টি পুৰা একদম এজনী চাইনা পুৰা হুলস্থুল একদম লগ পাইছে নহয় বহুত দিনৰ মূৰত গতিকে গোটেই হুলস্থুল হৈ আছে
বাইদেউর লড়া বাহির থাকে গতি চাকরি করে গতি তার মানে ভিডিও কলতে কথা বলে উৎপাত করে আছে এয়া ভনী জুয়াই আৰু সেয়া ভণ্টি নূতন আৰু তাইৰ ছোৱালী জিও জিও অলপ আগতে দেখাইছোঁ এয়া হৈছে অলপ আগতে দেখুৱা বাইদেউৰ ভিনদেউ আৰু এয়া সন্দীপ খোৱাত ব্যস্ত আৰু জিও খাইছানে কি খাইছা কৈ দিয়া কি খাইছা কৈ দিয়া পৰাঠা কোৱা পৰাঠা খাইছা অঁ আৰু আৰু কি ৰাইচ এয়া বাইদেউ ঘৰ ডিনাৰত আছে পোলাও চিকেন পনীৰ পৰঠা আৰু ৰঙালাওৰ পকৰা পুৰা খোৱাত ব্যস্ত ন এতিয়া আমিও খাই লওঁ আজি বাইদেউ ঘৰত আৰু ভিডিঅ' কৰা নহ'ল কিন্তু মাৰ লগত আমি একেলগে সকলো মিলি ফটো উঠিছিলোঁ আৰু এয়া বাইদেউ আছে আৰু ইহঁতকেইজনীও আইতাকৰ লগত ফটো উঠিছিলে সেই ফটোকেইখনকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ আৰু মেমৰি হিচাপত ইয়াতে সাঁচি ৰাখিলোঁ এয়া কলিয়া ভোমোৰা ব্ৰিজ পালোহি ঘৰলৈ বুলি আহি আছোঁ আশা কৰোঁ তেজপুৰৰ পৰা দিয়া ভিডিঅ'কেইটা আপোনালোকে নিশ্চয় ভাল পাইছে গতিকে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আমাৰ লগত গুৱাহাটীলৈ আহি আছে ভণ্টি নূতন আৰু তাইৰ ছোৱালী জিও গতিকে আজি জাৰ্ণিটো খুবেই ভাল হ'ব জিওৰ লগত আমি এনজয় কৰি কৰি গৈ থাকিব পাৰিম জিও কৈ দিয়া বাই বাই তেজপুৰ কৈ দিয়া বাই বাই তেজপুৰ তেজপুৰ এতিয়া আমি ক'ত যাম জিও গুৱাহাটী এতিয়া আমি গুৱাহাটী যাম তেজপুৰ বাই বাই ন বাই বাই কৈ দিয়া আজি মানে হাইৱে হৈ অহা নাছিলোঁ ভিতৰে ভিতৰে আহিলোঁ আৰু দেখিছোঁ আহা এতিয়া মৰিগাঁৱত চাহ খাবলৈ চাহৰ দোকান বিচাৰি ফুৰিছোঁ ভাল চাহৰ দোকান পোৱা নাই আহি থাকোঁতে আজি প্ৰথম আহিলোঁ এতিয়া ভিতৰে হৈ নলতলি হৈ সোমাই ভিতৰে ভিতৰে আহিলোঁ ইয়াতে সেয়া চাহ খাওঁগৈ চাহ তাহ খাই একদম মিঠাপান চিঠাপান খাই আহিছোঁ পুৰা এই মৰিগাঁও টাউনত একদম ৰাতি 8 বজাত আৰু এতিয়া গৈ থাকিম আৰু গুৱাহাটী মৰিগাঁও টাউনতে জীয়াউদক লগ পালোঁ ভণ্টিৰ ফ্ৰেণ্ড হয় ভাল লাগিলে বহুত দিনৰ মূৰত জীয়াউদক লগ পালোঁ আৰু ইয়াতে অলপ সময় কথা পাতি ৰখিলোঁ আৰু এতিয়া আমি এয়া মৰিগাঁও তাৰপিছত চন্দ্ৰপুৰ হৈ এনেকৈ নাৰেঙ্গী হৈ আমি জু তিনিআলি মানে আমাৰ ঘৰলৈ আহি আছোঁ শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ